নমস্কাৰ মই মানস সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে আৰু আগন্তুক এ ডি আৰ ই আৰু ডি এইচ এছৰ পৰীক্ষাৰ প্ৰিপেৰেশ্যন কৰি আছে তাৰ মাজতেই এ ডি আৰ ইৰ সম্পূৰ্ণ চিলেবাছৰ ওপৰত মই আজি ভিডিঅ'টো লৈ আহিছোঁ এই ভিডিঅ'টোত এ ডি আৰ ইৰ সম্পূৰ্ণ চিলেবাছটো ডিছকাছ কৰা হ'ব গতিকে ভিডিঅ'টো শেষলৈকে চাই লওঁ এ ডি আৰ ইৰ চিলেবাছটো মতে যোৱা বছৰৰ যিটো চিলেবাছ আছিলে ছ'চিয়েল ষ্টাডিজ আৰু ছ'চিয়েল ছায়েন্স জেনেৰেল নলেজ লজিকেল ৰিজনিং এণ্ড কোৱাণ্টিটেটিভ এপ্টিটিউড ৰিডিং কম্প্ৰিহেনশ্যন এণ্ড লেংগুৱেজ জেনেৰেল মেথমেটিক্স ইংলিছ এইকেইটা টপিকৰ ওপৰত আমাৰ কুৱেশ্যন আহিব আজি এই ভিডিঅ'টোত মই মেইনলি জেনেৰেল নলেজৰ ওপৰত ডিছকাছ কৰিম গোটেইকেইটা ছাবজেক্ট যদি ডিছকাছ কৰিব যাওঁ তেনেহ'লে ভিডিঅ'টো বহুত লেংথি হৈ যাব চ' আজি এই ভিডিঅ'টোত জেনেৰেল নলেজৰ আমাৰ গোটেইবোৰ টপিকছ আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে তাৰ ওপৰত ডিছকাছ কৰিম এতিয়া জেনেৰেল নলেজৰ প্ৰথম আমি হিষ্ট্ৰী চাব পাৰিম হিষ্ট্ৰীত কি কি থাকিব এনচিয়েণ্ট ইণ্ডিয়া থাকিব মেডিভেল থাকিব আৰু মডাৰ্ণ থাকিব এনচিয়েণ্ট ইণ্ডিয়া টপিকবোৰ কেনেকুৱা আহে এনচিয়েণ্ট ইণ্ডিয়াত আমাৰ আহিব হৰপ্পান এণ্ড ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বৈদিক কালচাৰ বুদ্ধিজিম মৌৰিয়ানছ এণ্ড গুপ্ত এম্পায়াৰ্ছ আৰু গুপ্ত পিৰিয়ডৰ সময়ত যিবোৰ বুকছ আৰু অথৰৰ বিষয়ে তাৰ আমাৰ কুৱেশ্যন আহিব পাৰে এতিয়া ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ কুৱেশ্যন কেনেকুৱা আহে বা আগৰ এক্সামত কেনেকুৱা কুৱেশ্যন আমাৰ অহা দেখা গৈছে এতিয়া আমি যেতিয়া ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো পঢ়িব যাওঁ প্ৰথম চাব লাগিব ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো টাইম পিৰিয়ডটো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো আমাৰ 2500 BC ৰ পৰা 1700 BC লৈকে আছিলে এইটো আমাৰ অলৰেডি আগৰ এক্সামত ইয়াৰ কুৱেশ্যনটো আহি গৈছে তাৰপিছত আমি চাব লাগিব ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যিবোৰ খনন কৰা হৈছিল খননৰ ফলত কি কি ছাইট উদঘাটন কৰা হৈছিল তাৰ ভিতৰত হৰপ্পা কোনে উদঘাটন কৰিছিল আৰু কিমান চনত আমাৰ খনন কৰা হৈছিল তাৰ ওপৰত কুৱেশ্যন আহিব পাৰে ঠিক তেনেকৈ মহেন্দ্ৰদাৰু লোথাল এইবোৰৰ ওপৰত কুৱেশ্যন আহিব পাৰে আমি এইখিনিত চাব লাগিব মষ্ট ইম্পৰ্টেণ্ট বৈদিক কালচাৰ যদি আমি চাব যাওঁ বৈদিক পিৰিয়ডটো চাব গ'লে আৰিয়ানছবিলাকৰ ওপৰত আমি জানিব লাগিব আৰিয়ানছ এটা কুৱেশ্যন আহে ডি এইচ এছৰ এই কুৱেশ্যনটো আহি গৈছে যে আৰিয়ানছবিলাক ক'ৰ পৰা আহিছিল ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব চেণ্ট্ৰেল এছিয়া ইয়াৰ পিছত বেদসমূহৰ বিষয়ে আমি চাব লাগিব আমাৰ ভিতৰত চাৰিখন বেদ আছিলে ঋগবেদ ইজুৰ্বেদ অথৰ্ববেদ আৰু সামবেদ তাৰ বিষয়ে আমি চাব লাগিব তাৰপৰা কুৱেশ্যন কেনেকুৱা হয় যে কোনখন বেদৰ পৰা গায়ত্ৰী মন্ত্ৰটো লোৱা হৈছিলে সেই কুৱেশ্যনটো আহিব পাৰে তেনেকুৱা কুৱেশ্যন আহিলে তাৰ আনচাৰটো হ'ব ঋগবেদ আৰু গোটেইখন বেদৰ কোনখন বেদত সেই কিহৰ বিষয়ে উল্লেখ কৰা আছে তাৰ ওপৰত কুৱেশ্যন বনে গতিকে আমি এই বেদখিনিৰ বিষয়ে বৈদিক কালচাৰৰ ভিতৰত আমি চাব লাগিব তাৰপিছত লেটাৰ বৈদিক পিৰিয়ড আমি মেইন কুৱেশ্যন ইয়াৰ পৰা চাব লাগিব যে ফৰেইন ইনভেশ্যন যে আলেকজেণ্ডাৰে ভাৰতবৰ্ষত কিমান চনত আক্ৰমণ কৰিছিল এনচাৰটো হ'ব 326 BC এনেকুৱা ধৰণৰ কুৱেশ্যন অলৰেডি আহি গৈছে মই তাৰ ভিত্তিতে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু ইয়াত মই আগত যি যি কুৱেশ্যন আহিছিল তাৰ ভিত্তিত চিলেবাছটো মই দেখাই দিছোঁ গতিকে এইখিনি টপিক যদি চাই যায় আপোনালোকৰ বহুত ভাল হ'ব নেক্সট আহিব বুদ্ধিজিমৰ ওপৰত আপোনালোকে কি কি চাব যে গৌতম বুদ্ধৰ ৰিয়েল নাম কি আছিল তেখেতৰ জন্ম ক'ত হৈছিল সেই তেনেকুৱা ধৰণৰ কুৱেশ্যন আহে গতিকে আমি বুদ্ধিজিমত সেয়া কুৱেশ্যন চাব লাগিব আৰু থ্ৰী ফ'ল্ড বাস্কেট কোনটো ধৰ্মত পোৱা যায় বুলি এটা কুৱেশ্যন ৰিপিট হৈ থাকে সেই বৌদ্ধিষ্ট কাউঞ্চিলকেইখনৰ ওপৰতো কুৱেশ্যন অহা দেখা যায় তাৰপিছত মৌৰিয়ানছ এণ্ড গুপ্ত এম্পায়াৰ বিষয়ে আমি চাব লাগিব গুপ্ত পিৰিয়ডটোক এনচিয়েণ্ট ইণ্ডিয়াৰ গ'ল্ডেন এজ বুলি কোৱা হয় গতিকে গুপ্ত পিৰিয়ড একজামত অহা থাকে এইখিনি আছিলে আমাৰ এনচিয়েণ্ট ইণ্ডিয়াৰ মেইন টপিকছ ইয়াৰ পিছত আহিল মেডিভেল ইণ্ডিয়া মেডিভেল ইণ্ডিয়াত আমাৰ দেলহী চুলতানেটৰ ওপৰত কুৱেশ্যন আহে মোগল এম্পায়াৰ ওপৰত কুৱেশ্যন আহে মাৰাঠাৰ ওপৰত কুৱেশ্যন আহে আৰু 1857ৰ ৰিভল্টৰ ওপৰত কুৱেশ্যন অহা দেখা যায় আৰু এইখিনি সময়ত যিবোৰ বুকছ আৰু অথৰ আছিল তাৰ ওপৰত কুৱেশ্যন অহা দেখা যায় মেডিভেল হিষ্ট্ৰীত দেলহী চুলতানৰ পৰা কুৱেশ্যন আহিব হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ দেলহী চুলতানেট দেলহীৰ সিংহাসনত বহা প্ৰথমগৰাকী মহিলা কোন আছিল মোগল এম্পায়াৰ পৰা কুৱেশ্যন আহিব মোগল সাম্ৰাজ্য প্ৰতিষ্ঠাপক কোন আছিল তাৰপিছত বাবৰৰ পিছত একাধিক্ৰমে আমাৰ গোটেইকেইজন মোগল এম্পায়াৰ বিষয়ে আমি চাব লাগিব মাৰাঠাৰ ওপৰত কুৱেশ্যন আহিব 1857 ৰিভল্ট প্ৰথম কোনে আৰম্ভ কৰিছিল ক'ত আৰম্ভ কৰিছিল তাৰ ওপৰত কুৱেশ্যন আহিল আৰু কোনকেইখন চহৰত কোনে কোনে এই ৰিভল্টত গুৰি ধৰিছিলে তাৰ ওপৰত কুৱেশ্যন আহিব আৰু মেডিভেল হিষ্ট্ৰীত সেই পিৰিয়ডটোত যিমান বুকছ এণ্ড অথৰ আছে সেই গোটেইখিনি আমি চাই যাব লাগিব কাৰণ তাৰ ওপৰত কুৱেশ্যন অহা একজামত দেখা যায় আৰু আমি নেক্সট চাব লাগিব হিষ্ট্ৰী আন এটা পাৰ্ট মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী ইয়াত আমাৰ কুৱেশ্যন আহে নেশ্যনেল মুভমেণ্টৰ পৰা কংগ্ৰেছৰ ওপৰত কুৱেশ্যন আহে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কিমান চনত ফৰ্ম হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিলে ইয়াৰ ওপৰত কুৱেশ্যন আহে ছ'চিয়েল এণ্ড কালচাৰেল মুভমেণ্ট ইন 19th চেঞ্চুৰী ব্ৰিটিছ ৰুলৰ ওপৰত মেক্সিমাম কুৱেশ্যন অহা দেখা যায় মডাৰ্ণ ইণ্ডিয়াৰ পৰা আৰু গান্ধীয়ান ইয়া মহাত্মা গান্ধী কিমান চনত জন্ম হৈছিল তাৰ পৰা আদি কৰি মহাত্মা গান্ধী চাউথ আফ্ৰিকালৈ কেতিয়া গৈছিলে চাউথ আফ্ৰিকা কেতিয়া ৰিটাৰ্ণ হৈছিলে আৰু কি কি আন্দোলনত মহাত্মা গান্ধীয়ে গুৰি ধৰিছিলে তাৰপিছত আহিব ৰাউণ্ড টেবুল কনফাৰেন্সৰ ওপৰত কুৱেশ্যন আহিব ৰাউণ্ড টেবুল কনফাৰেন্স টোটেল 3খন হৈছিলে তাৰ উদ্দেশ্য কি কি আছিলে সেইবোৰৰ ওপৰত আমাৰ কুৱেশ্যন আহিব তাৰপিছত মডাৰ্ণ ইণ্ডিয়াৰ যিবোৰ বুকছ আৰু অথৰ আছিলে বুকছ আৰু অথৰৰ ওপৰত এটা হ'লে কুৱেশ্যন অহা দেখা যায় গতিকে আমি হিষ্ট্ৰীত মডাৰ্ণ ইণ্ডিয়া পিৰিয়ডত এইখিনি চাব লাগিব এইখিনি আছিলে ইণ্ডিয়ান হিষ্ট্ৰী এতিয়া আছাম হিষ্ট্ৰীত আমি ডাইনেষ্টিজ অফ আছাম চাব কোনখন সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল আৰু শেষ ৰজা কোন আছিল তাৰ ওপৰত কুৱেশ্যন আহে ৰংঘৰ ক'ত অৱস্থিত সেই তেনেকুৱা কুৱেশ্যনবিলাক ইয়াত অহা দেখা যায় হিষ্টৰিকেল প্লেচেছ অফ আছাম অসমত যুদ্ধসমূহৰ ওপৰত আহিব পাৰে যেনে ধৰি লওক পথৰঘাট যুদ্ধ কেতিয়া হৈছিলে ৰঙিয়া কৃষক বিদ্ৰোহ কেতিয়া হৈছে ফুলগুৰি ধাবা কেতিয়া হৈছে
তাৰ ওপৰত কোৱেশ্চন আহা দেখা যায়। এইখিনি আছিলে আসাম হিষ্ট্ৰী। হিষ্ট্ৰী পাৰ্টকেইটা ইমানেই। আমি ইয়াত ডিছকাছ কৰিলোঁ এনচিয়েণ্ট ইণ্ডিয়া, মেডিভেল ইণ্ডিয়া, মডাৰ্ণ ইণ্ডিয়া আৰু আসাম হিষ্ট্ৰীৰ ওপৰত। এইখিনিৰ পৰা এনেকুৱা কোৱেশ্চন আহিব পাৰে। নেক্সট টপিকটো হৈছে আমাৰ পলিটি। এই পলিটিৰ পৰা কি কি আহিব পাৰে? প্ৰথম আহিব কনষ্টিটিউশ্যনৰ ওপৰত, বেচিক অফ কনষ্টিটিউশ্যন। কনষ্টিটিউশ্যনখন কেতিয়া ফৰ্ম কৰা হৈছিলে, কনষ্টিটিউশ্যন এছেম্বলি কেতিয়া ফৰ্ম হৈছিল, তাৰ ওপৰত কোৱেশ্চন আহে। নেক্সট আহিব আৰ্টিকল, চিডিউল, পাৰ্ট, পাৰ্লিয়ামেণ্ট, অথ এণ্ড ৰেজিগনেশ্যন, লিষ্ট অফ প্ৰাইম মিনিষ্টাৰ। ইয়াত ভাৰতবৰ্ষৰ স্বাধীনতাৰ পৰা এতিয়ালৈকে যিমানকেইজন প্ৰাইম মিনিষ্টাৰ হৈছে গোটেইকেইজনে লিষ্ট সহ আমাৰ নামটো মুখস্থ ৰাখিব লাগিব। একজামত কেতিয়াবা ভাৰতবৰ্ষৰ ইমান নম্বৰৰ প্ৰাইম মিনিষ্টাৰজনৰ নাম কি, সেই তেনেধৰণৰ কোৱেশ্যন অহা দেখা যায়। লিষ্ট অফ প্ৰেচিডেণ্ট, ইয়াত ভাৰতবৰ্ষৰ স্বাধীনতাৰ পৰা এতিয়ালৈ গোটেইকেইজন প্ৰেচিডেণ্টৰ নাম মনত ৰাখিব লাগিব, কাৰণ একজামত ইয়াৰ পৰা কোৱেশ্যন অহা দেখা যায়। ৰিকুৱেড এজেছ, অৰ্থাৎ ইলেকশ্যন খেলিবলৈ আমাৰ ন্যূনতম বয়স কিমান হ'ব লাগিব, তাৰ ওপৰত কোৱেশ্যন অহা দেখা যায়। অৰ্থাৎ এম এল এ হ'বলৈ কিমান বছৰ বয়স হ'ব লাগিব, প্ৰাইম মিনিষ্টাৰ হ'বলৈ কিমান বছৰ বয়স হ'ব লাগিব, তেনেকুৱা ধৰণৰ কোৱেশ্যন অহা দেখা যায়। তাৰপিছত ইম্পৰ্টেণ্ট টপিকটো হৈছে জুডিচিয়াৰী ছিষ্টেম। ইণ্ডিয়াৰ যিটো জুডিচিয়াৰী ছিষ্টেম, হাইকোৰ্ট, চুপ্ৰিম কোৰ্ট, সেইবোৰৰ বিষয়ে আমি পঢ়িব লাগিব, তাৰ ওপৰত নোট বনাব লাগিব, তাৰ ওপৰত কোৱেশ্যন অহা দেখা যায়। এইখিনি আছিলে ইণ্ডিয়ান পলিটি। ইণ্ডিয়ান জিঅ'গ্ৰাফিত মই আগৰ ভিডিঅ'টো আপোনালোকক কৈছোঁ যে মেপিঙৰ সহায়ত আমি ইণ্ডিয়ান জিঅ'গ্ৰাফি পঢ়িব লাগিব, গতিকে মেপিঙৰ ওপৰত কোৱেশ্যন আহিব। ইণ্ডিয়ান ৰিভাৰ্ছ এণ্ড ৱাটাৰ ৰিচোৰ্চেছ, তাৰ ওপৰত কোৱেশ্যন আহিব। ট্ৰান্সপৰ্ট এণ্ড কমিউনিকেশ্যনৰ ওপৰত কোৱেশ্যন আহিব। মিনাৰেল ৰিচোৰ্চৰ ওপৰত কোৱেশ্যন আহিব। চেঞ্চাছ এণ্ড পপুলেশ্যন ডাটাৰ ওপৰত কোৱেশ্যন আহিব। ফিজিঅ'গ্ৰাফিক ডিভিজন অফ ইণ্ডিয়া, ইয়াৰ ওপৰত কোৱেশ্যন অহা দেখা যায়। মষ্ট ইম্পৰ্টেণ্ট টপিকটো হৈছে ইষ্টেটিক জিকে। ইষ্টেটিক জিকেৰ পৰা দুই তিনিটা কোৱেশ্যন এক্সামত অহাটো বাঞ্চনীয়, কিন্তু ইষ্টেটিক জিকে পৰিসৰটো বহুত বহল, গতিকে ভালকৈ ক'ব পৰা নাযায় যে এইখিনিৰ পৰা একজেক্ট কোৱেশ্যন আহিব। কিন্তু মোৰ আগৰ এক্সাম দিয়া অভিজ্ঞতাৰ পৰা মই যিখিনি দেখিছোঁ তাৰ ভিতৰত আৰ্টছ এণ্ড কালচাৰৰ পৰা কোৱেশ্যন আহে। ডান্সেছ, ক'ত কোনটো ডান্স কৰা হয় তাৰ ওপৰত কোৱেশ্যন আহে। আমুকটো ডান্স কোনখন ৰাজ্যৰ, ধৰি লওক কথকলি কোনখন ৰাজ্যৰ ডান্স, তেনেকুৱা কোৱেশ্যন আহে। ফেয়াৰ্ছ এণ্ড ফেষ্টিভেল, এইটো ফেষ্টিভেল কোনখন ৰাজ্যত পালন কৰা হয়, তেনেকুৱা কোৱেশ্যন আহে। এৱাৰ্ডছ এণ্ড অনাৰ্ছ, জ্ঞানপীঠ বঁটা প্ৰথম কোনে পাইছিল, তেনেকুৱা ধৰণৰ কোৱেশ্যন আহে। ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ, এইটো ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ, ভাৰতৰ এৱাৰ্ডৰ বাহিৰেও ইণ্টাৰনেশ্যনেল এৱাৰ্ডছ, সেই তেনেকুৱা ধৰি লওক মেন বুকাৰ প্ৰাইজ, সেইটো কোনে পাইছিল, নোবেল এবাৰ কোনে পাইছিল, তেনেকুৱা ধৰণৰ কোৱেশ্যন আহে। ফেমাছ পিপুল, ফেমাছ পিপুলৰ ওপৰত কোৱেশ্যন আহিব। ফেমাছ প্লেচেছ, ফেমাছ প্লেচেছত ইণ্ডিয়া বা অসমৰ যোনবোৰ ফেমাছ প্লেচ ক'ত অৱস্থিত তাৰ ওপৰত কোৱেশ্যন আহে। নেশ্যনেল পাৰ্কৰ ওপৰত কোৱেশ্যন অহা দেখা যায়। ইণ্ডিয়াৰ যিবোৰ নেশ্যনেল পাৰ্ক, কোনখন পাৰ্ক ক'ত অৱস্থিত, কোনখন টাইগাৰ ৰিজাৰ্ভ ক'ত অৱস্থিত, অসমৰ টোটেল এলিফেণ্ট ৰিজাৰ্ভ কিমান আছে, তেনেকুৱা ধৰণৰ কোৱেশ্যন অহা দেখা যায়। নেশ্যনেল পাৰ্কটো আপোনালোকে ভালকৈ চাব লাগিব, তাৰ ওপৰত কোৱেশ্যন আহিবই। কাৰেঞ্চি এণ্ড কেপিটেল, ইয়াৰ ওপৰত এক্সামত এটা বা দুটা কোৱেশ্যন অহা দেখা যায়। যিবোৰ ইম্পৰ্টেণ্ট কাউণ্ট্ৰি আছে তাৰ কেপিটেলৰ নাম কি আৰু তাত কি কাৰেঞ্চি ইউজ কৰা হয়, তাৰ লিষ্টখন আপোনালোকে মনত ৰাখিব লাগিব, তাৰ ওপৰত কোৱেশ্যন অহা দেখা যায়। নেক্সট স্পৰ্ট পাৰ্চনেলিটিজ এণ্ড স্পৰ্ট ট্ৰফিজ, কোনটো ট্ৰফি কোনটো খেলৰ লগত জড়িত, ধৰি লওক দেওধৰ ট্ৰফি কোনটো খেলৰ লগত জড়িত, ৰঞ্জিত ট্ৰফি কোনটো খেলৰ লগত জড়িত, তেনেকুৱা কোৱেশ্যন অহা দেখা যায়। নাম্বাৰ্ছ অফ প্লেয়াৰ্ছ, ইয়াত কোনটো খেলৰ এটা এটা দলত কিমান সংখ্যক প্লেয়াৰ্ছ থাকে তাৰ ওপৰত কোৱেশ্যন আহে। যেনে আমাৰ ৰিচেণ্টলি এটা কোৱেশ্যন আহি গৈছে ৰাগবীত কিমানজন খেলুৱৈ থাকে, ঠিক তেনেকৈ কোৱেশ্যন আহিব পাৰে। ফুটবলত কিমানজন খেলুৱৈ থাকে, ইয়াত তেনেকুৱা ধৰণৰ কোৱেশ্যন অহা দেখা যায়। ইকনমি, ইকনমিৰ পৰা আমি কি কি চাব লাগিব, ইকনমিৰ পৰা মেইন কোৱেশ্যন আহিব পাৰে মানি এণ্ড বেংকিং ছিষ্টেমৰ ওপৰত, কনচেপ্ট অফ ইকনমি, ফাইভ ইয়েৰ প্লেনছ, পঞ্চবাৰ্ষিক পৰিকল্পনাৰ ওপৰত কোৱেশ্যন আহে। ইম্পৰ্টেণ্ট ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন লাইক আৰ বি আই, আই এম এফ, ৱৰ্ল্ড বেংক এক্সেট্ৰাৰ ওপৰত কোৱেশ্যন আহে। ৱৰ্ল্ড বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, আৰ বি আইৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, আৰ বি আই কিমান চনত নেশ্যনেলাইজ হৈছিল, সেই তেনেকুৱা ধৰণৰ কোৱেশ্যন ইয়াৰ পৰা আহে। কাৰেণ্ট এফেয়াৰ্ছ, কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কোৱেশ্যন কেনেকুৱা ধৰণৰ আহে, ইয়াৰ পৰা আহিব পাৰে এপইণ্টমেণ্টছৰ ওপৰত, ৰিচেণ্ট যদি কিবা এপইণ্টমেণ্টছ হৈ গৈছে তাৰ ওপৰত কোৱেশ্যন আহিব। ৰিচেণ্ট এৱাৰ্ড এণ্ড অনাৰ্ছৰ ওপৰত কোৱেশ্যন আহিব। ৰিচেণ্ট বুকছ এণ্ড অথৰ্ছৰ ওপৰত কোৱেশ্যন আহিব। গভৰ্ণমেণ্ট পলিচিজ এণ্ড স্কিমৰ ওপৰত কোৱেশ্যন আহে। ইনডেক্সেছ এণ্ড ৰিপৰ্টৰ ওপৰত কোৱেশ্যন আহে। নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছৰ ওপৰত কোৱেশ্যন আহে। মিনিষ্ট্ৰী এণ্ড মিনিষ্টাৰ্ছ, কোনটো বিভাগৰ মিনিষ্টাৰ কোন, সেই তেনেকুৱা ধৰণৰ কোৱেশ্যন ইয়াত আহে। নেক্সট আমি আহিছোঁ জেনেৰেল ছায়েন্সলৈ। জেনেৰেল ছায়েন্সৰ ভাগ তিনিটা, ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজি। ফিজিক্সৰ ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্যন আহিব পাৰে, কি কি টপিকৰ ওপৰত আহিব পাৰে, এছ আই ইউনিটৰ ওপৰত কোৱেশ্যন আহিব পাৰে, লাইট এণ্ড ৰিফ্লেকশ্যনৰ ওপৰত কোৱেশ্যন আহিব পাৰে, ইলেক্ট্ৰিচিটিৰ ওপৰত কোৱেশ্যন আহিব পাৰে, ৱেভ অপটিক্সৰ ওপৰত কোৱেশ্যন আহিব পাৰে, নহ'লে মোশ্যনৰ ওপৰত কোৱেশ্যন আহিব পাৰে। নেক্সট কেমেষ্ট্ৰি, কেমেষ্ট্ৰি কেনেকুৱা ধৰণৰ কোৱেশ্যন আহে, এচিড, বেছ আৰু ছল্টৰ ওপৰত কোৱেশ্যন আহিব পাৰে, কেমেষ্ট্ৰি ইন এভৰিডে লাইফ তাৰ ওপৰত কোৱেশ্যন আহে, নহ'লে কেতিয়াবা পিৰিয়ডিক টেবুলৰ ওপৰতো কোৱেশ্যন অহা দেখা যায়। ছায়েন্সৰ মষ্ট ইম্পৰ্টেণ্ট হৈছে বায়'লজি। বায়'লজিত প্লাণ্ট কিংডমৰ ওপৰত কোৱেশ্যন আহিব, এনিমেল কিংডমৰ ওপৰত কোৱেশ্যন আহিব, ভিটামিনছ আৰু সিহঁতৰ ৰাসায়নিক নামৰ ওপৰত কোৱেশ্যন আহে। এনভাইৰনমেণ্টেল ষ্টাডিজৰ ওপৰতো এক্সামত কোৱেশ্যন আহে, মেইনলি প্ৰটকলখিনিৰ ওপৰত কোৱেশ্যন আহিব পাৰে, কায়ট প্ৰটকলৰ মূল উদ্দেশ্য কি আছিল, তেনেকুৱা ধৰণৰ কোৱেশ্যন আহে। এইখিনি আছিল আমাৰ ছায়েন্স। কম্পিউটাৰৰ টপিকসমূহ হৈছে কম্পিউটাৰ এপ্লিকেশ্যন এণ্ড বেচিক্স অফ মেমৰি, অপাৰেটিং ছিষ্টেমৰ ওপৰত কোৱেশ্যন আহে, কম্পিউটাৰ ইনপুট আৰু আউটপুট ডিভাইচৰ নাম সুধে পৰীক্ষাত, ফুল ফৰ্মৰ ওপৰত আহে যে ৰেমৰ ফুল ফৰ্ম কি, ৰেণ্ডম এছেছ মেমৰি, ৰমৰ ফুল ফৰ্ম কি, তেনেকুৱা ধৰণৰ কোৱেশ্যন অহা দেখা যায়। এইখিনি আছিলে
জেনেৰেল নলেজৰ সম্পূৰ্ণ সিলেবাছ আৰু এই সিলেবাছখিনি কভাৰ কৰিবলৈ কি কি কিতাপ পঢ়িব লাগিব, মই কি কি কিতাপ পঢ়ি পেলাই নোট বনাইছিলোঁ, সেই কিতাপসমূহ হৈছে মই ৰুচেণ্টৰ জেনেৰেল নলেজখন পঢ়িছিলোঁ, ইয়াত টপিকছবোৰ বহুত ভালকৈ দিয়া আছে, মোৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ আপোনালোকে এইখন কিনিব পাৰিব। আছাম ইয়েৰ বুক, আছাম হিষ্ট্ৰীৰ কাৰণে, আছাম জিকেৰ কাৰণে আপোনালোকে আছাম ইয়েৰ বুক কিনিব পাৰে। আছাম ইয়েৰ বুকৰ লিংকটো মই তলত ডেছক্ৰিপশ্যনত দি দিছোঁ, তাত গৈ আপোনালোকে বাই কৰি ল'ব পাৰিব। কম্পিউটাৰৰ কাৰণে মই এইখন বুক কিনিছিলোঁ, কম্পিউটাৰ এৱাৰনেছ, ইয়াৰ পৰা মই এক্সামত কমন পাইছোঁ, গতিকে আপোনালোকে যদি বিচাৰে এইখন বুকো কিনিব পাৰিব। ইয়াৰ লিংকটো মই তলত ডেছক্ৰিপশ্যনত দি দিছোঁ, তাত গৈ বাই কৰিব পাৰে। এতিয়া আপোনালোকে ছাবজেক্টসমূহ পঢ়িলে, টপিকছবোৰ পঢ়িলে, এতিয়া প্ৰেক্টিছ কৰিব লাগে। প্ৰেক্টিছ কৰিবৰ কাৰণে কেনেকৈ পাব, আৰু কুৱেশ্যন কেনেকৈ পাব, এম চি কিউ কেনেকৈ পাব, তাৰ কাৰণে এই কিতাপখন বহুত ইম্পৰ্টেণ্ট। এইখন এছ এছ চিত আগতে যেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে তাৰ ওপৰত ভিত্তি কৰি 6500ৰ এম চি কিউ ইয়াত দিয়া আছে। আৰু ইয়াত জি কেৰ হিষ্ট্ৰী, পলিটি, ইকনমিক্স আৰু ছায়েন্স, কম্পিউটাৰ, এই চবৰে কুৱেশ্যন ইয়াত সন্নিৱিষ্ট হৈ আছে। এইখন কিতাপ মষ্ট ইম্পৰ্টেণ্ট, মই এইখন কিতাপ পঢ়ি গ'লে এক্সামত কমন পাওঁ, গতিকে এইখন কিতাপ আপোনালোকেও পঢ়িব পাৰে। হিন্দী আৰু ইংলিছ দুইটা মিডিয়ামতে এই কিতাপখন উপলব্ধ আছে, আৰু ইয়াৰ লিংকো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, ডেছক্ৰিপশ্যনত গৈ সেই লিংকৰ পৰা আপোনালোকে কিতাপসমূহ বাই কৰিব পাৰিব। আজিৰ ভিডিঅ'ত ইমানেই আছিল, যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।